সাবধান, আপোনাৰ ঘৰলৈ সোণৰূপ চাফা কৰিবলৈ আহে নেকি অচিনাকি লোক? যদি আহে তেন্তে সাবধান হওক, কাৰণ সোণৰূপ চাফা কৰাৰ চলেৰে আহে সোণৰূপ চুৰ কৰা লোক। এচিডৰ সহায়ত সোণৰূপ গলাই চুৰ কৰা এজনক ধৰি ৰাইজে কটালে আৰক্ষীক। মঙলদৈ মোৱামাৰীৰ নতুন বজাৰ অঞ্চলত বৃহস্পতিবাৰে ঘৰে ঘৰে সোণৰূপ চাফা কৰিবলৈ গৈ ৰঙাঘৰৰ আলহী হ'বলগীয়া হ'ল বিহাৰৰ ৰাজেশ কুমাৰ নামৰ এজন লোক। সোণৰূপ চাফা কৰাৰ পাছত গৃহস্থই দেখে যে ৰূপৰ অলংকাৰত সঠিক পৰিমাণৰ ৰূপ নাই, লগে লগে অঞ্চলটোত হোৱা দোৱা লাগে আৰু ৰাইজে ধৰি পুলিচক গতাই দিয়ে ৰাজেশক। ঘৰত যাই পেলাই বোৱাৰীটো কৈছে যে তোমাৰ এইটো জেহাটো দিয়ক, আমি চাফা কৰি দিম। বোৱাৰীটো কৈছে নাই আমি চাফা নকৰোঁ, কোৱা নাই আমি চাফা কৰি দিম দিয়ক, এনেকুৱা কৈ পেলাই লৈ পেলাই সেইটো চাফা কৰিছে। চাফা কৰি পিছত এই ডেৰ ভৰি উপা নাই, ইয়াৰ পৰা পইচা 10 টকা লৈছে। তাৰমানে আমাৰ এই ৰিচিপ্ট মাৰি পেলাই সেইটো এইটো চাফা কৰি পেলাই ইয়াৰ পৰা উপাটো এই খুই লৈ যায়। উল্লেখযোগ্য যে ৰাজেশে নিজে স্বীকাৰ কৰে যে সোণৰূপ চাফা কৰাৰ চলেৰে এচিডৰ সহায়ত সোণৰূপ গলাই চুৰ কৰাৰ কথা। राजेश कुमार, राजेश कुमार बिहार से हूँ, बिहार का सहरसा डिस्ट्रिक्ट से। यहाँ पे जो घटना हुआ है, हम लोग बेचने के लिए आए हैं, ठीक है, बेचने रुपा सोना साफ करने का सामान। उसमें जो कि रुपा सामान साफ किया, रुपा सामान साफ करते ही मुझसे भूल हुआ है, ब्रश में मारने से वो थोड़ा बहुत पतला हो चुका है। एसिड पाउडर है, एसिड पाउडर से डालने से थोड़ा बहुत चांदी कम हो जाता है, वो जो निकलता है ना वो चांदी थोड़ा बहुत निकलता है। ये काम करता है, वो पीतल से डाल करके निकालना पड़ता है, वो लोग निकाल करके हम लोग बेचते हैं। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, মঙলদৈ।